হ্যালো ফ্রেন্ডস, মোর নাম সিদ্দিক আর আপনাদের চাই আছে টিউটোরিয়াল অফ আসাম নামের ইউটিউব চ্যানেলটো। তো ফ্রেন্ডস, মানে যে আপনাদের কারণে লই আছো স্বাভাবিক সংখ্যা, পূর্ণ সংখ্যা, অখণ্ড সংখ্যা, পরিমেয় সংখ্যা আর অপরিমেয় সংখ্যা, এইবিলাক আসলতে কি? ওকে, তো মানে যে এইবিলাকর কারণে অল্প ডিসকাস করিম। তো বন্ধুসকল বলো, পোন প্রথমে আমার কি আছে স্বাভাবিক সংখ্যা। ওকে, তো স্বাভাবিক সংখ্যাটা অ্যাকচুয়ালি কি, এটো কি? তো বন্ধুসকল, স্বাভাবিক সংখ্যা হল আপনার আমার যাক সংখ্যা অ্যাকচুয়ালি আমি দরাচলতে ব্যবহার করো। স্বাভাবিক সংখ্যা আপনার হয় ওয়ানের পৰা যাক ডাঙর সংখ্যা আছে সেই সকলবিলাকে স্বাভাবিক সংখ্যা। মই দি আছো আপনার যেনে স্বাভাবিক সংখ্যাটা হল আপনার ওয়ান, ওকে, তারপিছতো হল টু, ওকে, তারপিছতো হল আপনার থ্রি, তারপিছতো ফোর, তারপিছতো ফাইভ, এনেকে ডট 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 আপনার অসীম লৈকে। ওকে বন্ধুসকল, এই চিন্তার নাম হল আপনার ইনফিনিটি। ওকে, এটা মানে অসীম লৈকে আছে। ওকে বন্ধুসকল, তো আপনাদের নিশ্চয় বুঝব পারিছে। এতিয়া যদি মই আপনাক কওঁ যে স্বাভাবিক সংখ্যার আটাইতকৈ সৰু স্বাভাবিক সংখ্যা কোনটো, আপনাদের নিশ্চয় মোক কব যে ওয়ান। ওকে, আপনাদের নিশ্চয় ঠিকই কৈছে, স্বাভাবিক সংখ্যার আটাইতকৈ সৰু সংখ্যাটো হল ওয়ান। ওকে, তারপিছত মই নেক্সটত আহি আছো পূর্ণ সংখ্যা। পূর্ণ সংখ্যা কোনটো, পূর্ণ সংখ্যা হল আপনার শূন্যর পৰা যাক ডাঙর সংখ্যা আছে এই সকলবিলাকে আমার পূর্ণ সংখ্যা। যে তুমি যদি মোক কব পারা আটাইতকৈ সৰু পূর্ণ সংখ্যা কোনটো, তাহলে কি হব, শূন্য। ওকে, তারপিছত ওয়ান, তারপিছত টু, তারপিছত থ্রি, তারপিছত ফোর, ফাইভ, এন্ড সো অন, ডট ডট ডট। ওকে বন্ধুসকল, ইনফিনিটি লৈকে আপনার কি হব, এইবিলাক পূর্ণ সংখ্যা। আটাইতকৈ সৰু স্বাভাবিক সংখ্যা ওয়ান, আটাইতকৈ সৰু পূর্ণ সংখ্যা শূন্য। ওকে, তারপিছত মই আহিছো অখণ্ড সংখ্যা। ওকে, তো অখণ্ড সংখ্যা, অখণ্ড সংখ্যা আপনার যেনেকে মই পূর্ণ সংখ্যা জিরো, ওয়ান, টু, থ্রি, ফোর, ফাইভ, সিক্স এইবিলাক পজিটিভবিলাক পাইছো নহয়, অখণ্ড সংখ্যা আপনার হব ইয়াত ভালকে চাওক শূন্য। শূন্যর পিছত কি হব আপনার ওয়ান, টু, থ্রি, এন্ড ডট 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 অসীম লৈকে আছে। ঠিক বন্ধুসকল, তেনেকে ইফালে আপনার আছে মাইনাস ওয়ান, মাইনাস টু, মাইনাস থ্রি, এন্ড ডট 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 ইপিনে অসীম লৈকে আছে। ওকে বন্ধুসকল, ইপিনেও আপনার অসীম লৈকে আছে। তো এতিয়া যদি মই আপনাক কওঁ যে আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যা কোনটো, নিশ্চয় আপোনালোকে নিশ্চয় মোক কব নোৱাৰে। ওকে, স্বাভাৱিক সংখ্যাৰ বেলেগে যদি মই কওঁ যে আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যা কোনটো, আপোনালোকে নিশ্চয় কব নোৱাৰে। তুমি যদি কোৱা পাঁচ, আন এজনে ক'ব ছিক্স, আন এজনে ক'ব টুৱেণ্টি, আন এজনে ক'ব 10 লাখ, আন এজনে ক'ব 20 লাখ, এনেকৈ বন্ধুসকল আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যাটো ক'ব নোৱাৰি। কিন্তু ইয়াত এটা কণ্ডিশ্যন, যদি কয় আপোনাক আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা কোনটো, তেনেহ'লে কি হ'ব আপোনাৰ ওৱান। ঠিক তেনেদৰে ইয়াত পূৰ্ণ সংখ্যা, আটাইতকৈ ডাঙৰ পূৰ্ণ সংখ্যাটো আপোনালোকে ক'ব পাৰিবা নেকি? নিশ্চয় নোৱাৰি, কাৰণ ইয়াত ইনফিনিটি লৈ আছে। অ'কে, আটাইতকৈ ডাঙৰ পূৰ্ণ সংখ্যাটো ক'ব নোৱাৰি, কিন্তু আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো ক'ব পাৰি, কি, শূন্য। অ'কে, তাৰপিছত বন্ধু অখণ্ড সংখ্যা, অখণ্ড সংখ্যা আপোনাৰ আটাইতকৈ ডাঙৰ পূৰ্ণ সংখ্যাটো ক'ব নোৱাৰি, আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো ইফালেও ইফালেও আমি ক'ব নোৱাৰি। অ'কে, তাৰপিছত আমাৰ আছিল পৰিমেয় সংখ্যা। পৰিমেয় সংখ্যা অহাৰ আগত মই আন এটা কথা আপোনালোকক ক'ব বন্ধুসকল, যদি তোমাক কয় যে শূন্যটো এটা পৰিমেয় সংখ্যা হয়নে, পৰিমেয় সংখ্যা পিছত আহিম, যদি আপোনাক কয় শূন্যটো এটা স্বাভাৱিক সংখ্যা হয়নে, শূন্যটো এটা স্বাভাৱিক সংখ্যা নহয়, কাৰণ স্বাভাৱিক সংখ্যা ওৱানৰ পৰা আৰম্ভ হয়। যদি কয় ওৱানটো এটা স্বাভাৱিক সংখ্যা হয়নে, হয়, ওৱানটো এটা পূৰ্ণ সংখ্যা হয়নে, হয়, ওৱানটো এটা অখণ্ড সংখ্যা হয়নে, হয়। অ'কে বন্ধুসকল, এতিয়া মই আহিছোঁ তোমাৰ পৰিমেয় সংখ্যা। পৰিমেয় সংখ্যা তোমাৰ কি, পৰিমেয় সংখ্যাৰ ডেফিনিশ্যন মই যদি আপোনালোকক দিব যাওঁ, তেনে পৰিমেয় সংখ্যা সেই সংখ্যাবিলাকক কোৱা হ'ব যি সংখ্যাবিলাক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব পাৰে। অ'কে, মই আপোনালোকৰ কাৰণে ডেফিনেশ্যনটো ইয়াত লিখি দি আছোঁ, যিবিলাক সংখ্যাক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব পাৰি সেইবিলাকক বা সেইবিলাক সংখ্যাক পৰিমেয় সংখ্যা বুলি কয়, অ'কে,
আপোনালোকে ডেফিনেশ্যনটো নিশ্চয় লিখি ল'ব পাৰে, মই আৰ এম আৰ কৈ আছোঁ আপোনালোকৰ কাৰণে, যিবিলাক সংখ্যাক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব পাৰি সেইবিলাকক পৰিমেয় সংখ্যা বুলি কয়। অ'কে, তো যেনেকৈ মই উদাহৰণস্বৰূপে দিব পাৰোঁ আপোনাক, মই ইয়াত উদাহৰণ দি আছোঁ, যেনেকৈ আপোনাৰ পি আৰু কিউ, পি আৰু কিউ এই দুটা হ'ল আপোনাৰ অখণ্ড সংখ্যা, পি কিউ এই দুটা কি আপোনাৰ আপোনাৰ অখণ্ড সংখ্যা, পি কিউ এই দুটা হ'ল আপোনাৰ অখণ্ড সংখ্যা। অ'কে, অখণ্ড সংখ্যা মই ওপৰত ডিছকাছ কৰিলোঁ, কিন্তু ইয়াত আন এটা কণ্ডিশ্যন আছে, যি তলত আপোনাৰ নিশ্চয় কিউ আছে, হয়নে? এই কিউটো কেতিয়াও শূন্য হ'ব নোৱাৰে, কাৰণ কিউটো আপোনাৰ শূন্য হ'লে আপোনাৰ এই গোটেইখিনি মিনিংলেছ হৈ যাব। অ'কে, তো কিউটে শূন্য হ'ব ন, কিউটো আপোনাৰ শূন্য হ'ব নোৱাৰে, কিয়নো শূন্যটো এটা অখণ্ড সংখ্যা হয়। মই আপোনাক কৈ কৈ দিছোঁ কি পি আৰু কিউ এটা অখণ্ড সংখ্যা। আপুনি ইয়াৰ পৰা বহুত ধৰণৰ এক্সাম্পল দিব পাৰে, পি আৰু কিউ এই আৰ্হিত যিকোনো দুটা সংখ্যা বহুৱালে হ'ল, যেনে মাইনাছ টু বাই থ্ৰী এইটো এটা হ'ল আপোনাৰ পৰিমেয় সংখ্যা, যদি তোমালোকে মোক কোৱা ছেভেন বাই ফাইভ এইটো এটা আপোনাৰ পৰিমেয় সংখ্যা হ'ল, যদি আপুনি মোক কোৱা যে নাইন বাই মাইনাছ থ্ৰী এইটো আপোনাৰ এটা পৰিমেয় সংখ্যা হ'ল, মানে এইবিলাক সংখ্যা দুটা পি আৰু কিউ এই দুটা আপোনাৰ অখণ্ড সংখ্যা হ'লেই আমাৰ কি পৰিমেয় হ'ব, কিন্তু কিউটো কেতিয়াও শূন্য হ'ব নোৱাৰে। অ'কে, তাৰপিছত মই আপোনালোকৰ কাৰণে ডিছকাছ কৰি আছোঁ অপৰিমেয় সংখ্যা। তো ফ্ৰেণ্ডছ, অপৰিমেয় সংখ্যা হ'ল আপোনাৰ যিবিলাক সংখ্যাক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব নোৱাৰি সেইবিলাকক অপৰিমেয় সংখ্যা বুলি কয়। আন এবাৰ মই আপোনাক কৈ আছোঁ, যিবিলাক সংখ্যাক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব নোৱাৰি সেইবিলাকক অপৰিমেয় সংখ্যা বুলি কয়। যেনেকৈ ফ্ৰেণ্ডছ, মই যদি দিওঁ তেনেহ'লে আপোনাৰ ৰুট থ্ৰী, ৰুট থ্ৰী এইটো এটা অপৰিমেয় সংখ্যা। উদাহৰণ উদাহৰণস্বৰূপে মই কি দিব পাৰোঁ, ৰুট থ্ৰী, ৰুট থ্ৰী এটা অপৰিমেয় সংখ্যা, যেনে ৰুট মাইনাছ ছেভেন। ৰুটৰ ভিতৰত আপোনালোকে ৰুটৰ ভিতৰত আপোনালোকে কেতিয়াবা মাইনাছ দেখিছেনে? যদি দেখা নাই তেনেহ'লে মোক কমেণ্ট কৰিবা। এইটো এটা ইমেজিনেৰী নাম্বাৰ বুলি কোৱা হয়, এইবিলাক পিছত পাবা আপুনি যদি হেৰিত পৰে আৰু। তো ফ্ৰেণ্ডছ, যিবিলাকক পি বাই কিউ আৰ্হিত প্ৰকাশ কৰিব নোৱাৰে সেইবিলাকক আমাৰ কি কয়, অপৰিমেয় সংখ্যা। তো বহুত ধৰণৰ এক্সাম্পল তোমালোকে দিব পাৰা, ৰুট টুৱেণ্টি থ্ৰী। অ'কে বন্ধুসকল, মই তোমালোকৰ কাৰণে এইটো আকৌ এবাৰ ৰিপিট কৰি আছোঁ। অ'কে, প্ৰথমৰ পৰা, তো প্ৰথমে কি আপোনাৰ স্বাভাৱিক সংখ্যা, স্বাভাৱিক সংখ্যা কাক কয়, যিবিলাক সংখ্যাক যিবিলাক স্বাভাৱিক সংখ্যা কাক কয়, ওৱানৰ পৰা আৰম্ভ হৈ কিনে যিমান ডাঙৰ আছে সেইবিলাক সকলোকে আমাৰ স্বাভাৱিক সংখ্যা। যেনে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি আপোনাৰ ওৱান, কিন্তু আটাইতকৈ ডাঙৰ স্বাভাৱিক সংখ্যাটো ক'লে আপুনি নিশ্চয় ক'ব নোৱাৰে। তুমি যদি এক হাজাৰ কওঁ, কোনোবাই দুহেজাৰ ক'ব, কোনোবাই তিনি হাজাৰ ক'ব, ডাঙৰটো ক'ব নোৱাৰে। অ'কে, তাৰপিছত আছিলে আমাৰ পূৰ্ণ সংখ্যা। পূৰ্ণ সংখ্যা যেনেকৈ স্বাভাৱিক সংখ্যা ওৱানৰ পৰা আৰম্ভ হয়, পূৰ্ণ সংখ্যা আমাৰ শূন্যৰ পৰা আৰম্ভ হয়। অ'কে, যিবিলাক ডাঙৰ আছে সকলোবিলাক আমাৰ কি পূৰ্ণ সংখ্যা। আটাইতকৈ ডাঙৰ পূৰ্ণ সংখ্যাটো ক'ব পাৰিবানে? নোৱাৰি, ইনফিনিটি। অ'কে, কিন্তু আটাইতকৈ সৰু পূৰ্ণ সংখ্যা ক'ব পাৰি, শূন্য। তাৰপিছত আছিলে আমাৰ অখণ্ড সংখ্যা। অখণ্ড সংখ্যা আপোনাৰ এইবিলাক ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এইবিলাক অসীমলৈকে হয়। তাৰপিছত ইপিনে আপোনাৰ মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, মাইনাছ ফ'ৰ এণ্ড ডট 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 চ' ওৱান অসীমলৈকে আমাৰ অখণ্ড সংখ্যা হয়। অ'কে, তো ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় বুজি পাইছে চাগে। তো মই যদি আপোনাক ইয়াত এটা কোশ্চিন কৰোঁ যে মাইনাছ টু এটা স্বাভাৱিক সংখ্যা হ'বনে? মাইনাছ টু মনত ৰাখিব, ঋণাত্মক, এইটো কেতিয়াও স্বাভাৱিক সংখ্যা নহয়। স্বাভাৱিক সংখ্যা কাৰণ ওৱানৰ পৰা আৰম্ভ হৈ কিনে ধনাত্মক পিনে আগবাঢ়ি যায়, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স। মাইনাছ টু এটা পূৰ্ণ সংখ্যা হ'বনে যদি মই আপোনাক কওঁ? পূৰ্ণ সংখ্যাও নহয়, কাৰণ পূৰ্ণ সংখ্যা শূন্যৰ পৰা আৰম্ভ হৈ ধনাত্মক পিনে যায়। যদি এতিয়া বন্ধুসকল মই তোমাক কওঁ যে ধনাত্মক টু অৰ্থাৎ প্লাছ টু এইটো এটা স্বাভাৱিক সংখ্যা হ'বনে? অঁ নিশ্চয় হ'ব, কাৰণ স্বাভাৱিক সংখ্যা আমাৰ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইটো ধনাত্মক আছে, হ'ব। যদি কওঁ পূৰ্ণ সংখ্যা, অঁ নিশ্চয় পূৰ্ণ সংখ্যা হ'ব। যদি কওঁ অখণ্ড সংখ্যা, অখণ্ড সংখ্যা হ'ব। অ'কে বন্ধুসকল, আপোনালোকে নিশ্চয় বুজি পাইছে চাগে। তো ফ্ৰেণ্ডছ, এইটো চেনেলত একচুৱেলি বেচিকেলি আপোনাৰ ক্লাছ নাইন আৰু ক্লাছ টেনৰ যিবিলাক ছায়েন্স আৰু মেথামেটিক্সৰ লেচন আছে, এই লেচনবিলাকৰ সকলোবিলাক অংক ইয়াত কৰোৱা হ'ব টিউটৰিয়েল অৱ আছাম নামৰ ইউটিউব এই চেনেলটোত। তো আপোনালোকে যদি ক্লাছ নাইন অথবা ক্লাছ টেনত পঢ়ে তেনেহ'লে চেনেলটো আপুনি ছাবস্ক্রাইব কৰিব পাৰে। অ'কে, তো আপুনি অথবা আপোনাৰ ঘৰৰ ওচৰে পাছৰে অথবা আপোনাৰ যদি ভাইটি ভণ্টি সেইবিলাক পৰে তথাপিও চেনেলটো আপোনালোকে তেওঁক ছাবস্ক্রাইব কৰি দিব পাৰে। অ'কে, তো থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। অ'কে বন্ধুসকল, তো নিশ্চয় মই ভাবোঁ আপুনি চেনেলটো ছাবস্ক্রাইব কৰিব যদি আপুনি ক্লাছ নাইন অথবা ক্লাছ টেনত পঢ়ে, অথবা যদি আপোনাৰ কোনো ৰিলেটিভ কোনোবা পৰে তেনেহ'লে নিশ্চয় এই খবৰটো আপুনি তাক দিব। অ'কে,
তো ওকে সন্ধ্যাকল, বাই, মই আপনার লগ করব নেক্সট ভিডিওত। ওকে বাই, থ্যাংক ইউ ফর ওয়াচিং দিস ভিডিও।